Hello guys, today I'm going to Kaziranga. The Haba is to animal corridor as a moose or a do Yapazao, Haldhibari Pamalopisot, Haldhibari Burhi Mai Mandir as a Burhi Mai Mandir to a Barakam. Ado Timoy, the Kaziranga viewpoint Parhailo, Ado Itia Astakan of Maruso, Mantunia, Hildia Puribe. The Bola Guru in our arm over. আৰু গাইছ কোনোবা যদি কাজিৰঙা আহে বা যদি কাজিৰঙা হৈ ৰাস্তাইদি পাৰ হৈ যায় তেতিয়া হলে এই বুহি মাই মন্দিৰটো নিশ্চয় দেখা পাইছে আৰু ইয়াত প্ৰত্যেকজন মানুহে এবাৰ হলেও 1 মিনিটৰ কাৰণে হলেও সোমাই যায় এই মুহূৰ্তত মই পাইছো হে এই হালধিবাৰীৰ বুহি মাই মন্দিৰ আৰু প্ৰথমতে বলক মন্দিৰত যাওঁ সেৱা কৰি লওঁ তাৰ পিছত দেখাই লওঁ মন্দিৰটো তাৰ পিছত মই কম এই মন্দিৰৰ তাৎপৰ্য বিষয়ে মই যেতিয়া ইয়াৰ পূজাৰী খুদিছিলোঁ আৰু ওচৰৰ মানুহবিলাকক খুদিছিলোঁ তেতিয়া তেওঁলোকে ক'লে এই মন্দিৰৰ বিষয়ে সেইখিনি মই কওঁ আপোনালোকক মন্দিৰৰ ভিতৰত দেখা পাইছে এয়া বন্তি দিছে আৰু লগতে ফুল বেলপাত দি পূজা কৰা হৈছে পানীও আছে ইয়াতে এইখিনি ঠাইতে দেৱীৰ চৰণৰ যি চিন সেই আছে বুলি আমাক ক'লে ইয়াৰ বিষয়ে কোৱা হয় যে এই যি বহিমা আছে তেওঁ কাজিৰঙাৰ জীৱ জন্তু আৰু সকলো মানুহকে ৰক্ষা কৰি আহিছে আৰু লগতে এই ৰাস্তাইদি যোৱা বিভিন্ন ধৰণৰ গাড়ীবিলাক সকলোবিলাককে এই মায়ে ৰক্ষা কৰি আহে বুলি সকলোৱে বিশ্বাস কৰে গতিকে সকলোৱে এই ঠাইদি গ'লে এবাৰ 1 মিনিটৰ কাৰণে হ'লেও ৰৈ মাক সেৱা কৰি আশীৰ্বাদ লৈ যায় আৰু গাইছ ইয়াতে দোকানবিলাকত আপোনালোকে পূজাৰ সামগ্ৰী কিনিব পাৰিব আৰু এই মন্দিৰৰ অপজিট ছাইডত ৰাস্তাৰ কাষত এটা শিল আছে এই শিলটোৰ বিষয়ে যেতিয়া মই সুধিছিলোঁ মানুহবোৰক তেতিয়া সেই মানুহবোৰে মোক ক'লে যে এই শিলটো এই বুহি মাই মন্দিৰৰ এটা অংশ এই ৰাস্তাটো নিৰ্মাণ কৰাৰ সময়ত বোলে এই শিলটো উঠাবলৈ চেষ্টা কৰিছিলে ৰাস্তাৰ পৰা আঁতৰাই দিবলৈ চেষ্টা কৰিছিলে কিন্তু বহু চেষ্টা কৰিব নোৱাৰিলে আৰু ইয়াতে এজন মুছলমান ইঞ্জিনিয়াৰে এই ৰাস্তাৰ কামটো কৰিছিলে তেওঁ প্ৰথমতে বুলডোজাৰ দি চেষ্টা কৰিলে চেষ্টা কৰোঁতে নোৱাৰিলে আৰু দকৈ প্ৰায় 20 ফুটমান বোলে দকৈ খান্দিছিলে ইয়াৰ কাষেদি এইটো উঠাবৰ কাৰণে কিন্তু কোনো পধ্যে বোলে নোৱাৰিলে শেষত তেওঁ এটা চিন্তা কৰিলে যে ইয়াত তেওঁ বোম দিব আৰু বোম দি এই শিলটো ইয়াৰ পৰা ভাঙি ছিঙি আঁতৰাব কিন্তু সেইদিনাখনে ৰাতি সপোনত সেই ইঞ্জিনিয়াৰজনৰ সপোনত মানে বহিমাই আহিল আৰু বহিমাই আহি ক'লে যে এই শিলটো এই বহিমাই মন্দিৰৰ এটা অংশ ইয়াক যদি ভাঙি পেলাই তেতিয়াহ'লে ইয়াত হয়তো কিবা বিপদ হ'বলৈ পাৰে গতিকে এইটো কোনো পধ্যে ভাঙিব নালাগে সেইবোৰ কথা এই ইঞ্জিনিয়াৰজনে আহি পেলাই মানুহবোৰক ক'লেহি আৰু তেতিয়াৰ পৰা এই শিলটো সুন্দৰকৈ ৰং কৰি আৰু ইয়াতে পতাকা লগাই ৰাস্তাৰ কাষত আছে যদিও ইয়াক কোনো নষ্ট নকৰাকৈ পূজা অৰ্চনা কৰি অহা হৈছে আৰু এই শিলটোৰ তাৎপৰ্য এইটোৱে আৰু যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ বাই বাই আৰু নতুন নতুন ভিডিঅ' আহি আছে গতিকে ছাবস্ক্ৰাইব কৰিব